যোৰহাট চিনামৰা আৰক্ষী চকীৰ অন্তৰ্গত মুৰমুৰীয়া চাহ বাগিচাৰ 28 নং লাইনত চাঞ্চল্যকৰ ঘটনা। প্ৰহ্লাদ চৰেণ নামৰ এজন লোকক হত্যা কৰি জ্বলাই দিলে পত্নী পুত্ৰই। বৃহস্পতিবাৰে নিশা সংঘটিত হৈছে এই ঘটনা। ইতিমধ্যে আৰক্ষীয়ে দীপাঞ্জলি চৰেণ আৰু নিখিল চৰেণক গ্ৰেপ্তাৰ কৰিছে। স্থানীয় ৰাইজক ৰোগত আক্ৰান্ত হৈ মৃত্যু হোৱা বুলি জনাই নিশাই দুয়ো সৎকাৰ কৰে মৃতদেহটো। শুকুৰবাৰে আবেলি সমগ্ৰ ঘটনা পোহৰলৈ অহাৰ পাছতেই যোৰহাট আৰক্ষীয়ে অনুসন্ধান চলাই দুয়োকে গ্ৰেপ্তাৰ কৰে। প্ৰতিদিনে সুৰাপান কৰি ঘৰত হুলস্থুল কৰি আহিছিল লোকজনে আৰু এই হত্যাকাণ্ড সংঘটিত কৰাৰ কথা স্বীকাৰ কৰিছে দুয়োজনে। মাত্ৰ পেছাৰ হিচাপত আমি গম পাইছিলোঁ, কিন্তু ইয়াত যে তেনেকুৱা হৈ আছিলে সেইটো কথা আমিও গম পোৱা নাছিলোঁ। যেতিয়া আৰক্ষী চৌকীয়ে মানে চিনেমা আৰক্ষী চৌকী যেতিয়া আহিলে, আহি পেলাইনি ইয়াত চোৱা মেলা কৰিলে, চোৱা মেলা কৰোঁতেহে গম পাইছোঁ যে এইটো ডেথ হোৱা হয়, হত্যাকাণ্ড হয়। তো হত্যাকাণ্ড হোৱা মানে তেওঁলোকেতো পলাই দিলে, ৰাতি ল'ৰাটোও পলাই দিলে আৰু মাইকী মানুহজনীও পলাই দিলে। এতিয়া ৰাতিপুৱাই যেতিয়া মাইকী মানুহজনী আহি পালে মোৰ ঘৰলৈ, প্ৰথমলৈ গৈছে মাইকী মানুহজনী, ৰাতিপুৱা মই শুই থকা অৱস্থাত গৈ আটক কৰিলে নেকি? আৰক্ষীয়ে ধৰিলে মানে আৰক্ষীক ধৰা মানে তাই নিজে যেতিয়া মই তাৰ ঘৰৰ পৰা ইয়ালৈ পঠিয়াই দিলোঁ যে তোমালোকে থানা হেৰি নিজৰ ঘৰলৈ যোৱা, তাত পুলিচ আছে, পুলিচ প্ৰশাসনে তোমালোকক নিয়াৰ ব্যৱস্থা কৰিব। হ্যাঁ, এতিয়াতো আমিতো এনেই পঠিয়াই দিব নোৱাৰোঁ। কি নাম আছিল যিজন? যিজন প্ৰহ্লাদ মৃত্যু হোৱাজন হৈছে প্ৰহ্লাদ চৰেণ, আৰু তাৰ মাইকী মানুহ হৈছে দীপাঞ্জলি চৰেণ, আৰু ল'ৰাটোৰ নাম আছে নিখিল চৰেণ। তেওঁলোকে হত্যা কৰা বুলি মোৰ ওচৰতো ক'লে তাহাঁতি কৈছে যে আমি বোলে হেৰি বেলচাত মাৰিলোঁ বুলি কৈছে। তাহাঁতি বোলে ল'ৰাটোৱে বেলচাত মাৰিলে বুলি মাইকী মানুহজনী মোক কৈছে। তো ল'ৰাটোক সুধিছোঁ বোলে কি কৈছোঁ, নাই বোলে মই বেলচাত মাৰিলোঁ বুলি। কাৰণে মদ খাই আহি বোলে ঘৰত মাক কাটিয়া কৈছিলে দিনত, আকৌ ৰাতি কাজিয়া কৈছিলে, সেইকাৰণে বোলে মাৰিলোঁ বোলে।